মহানগরীর গান্ধীবস্তি যুবতীক হত্যার চেষ্টা চলোয়া অভিযুক্ত এতিয়াও পলাতক হয়ে আছে। অভিযুক্ত ইব্রাহিমক করায়ত্ত করবলে সক্ষম হওয়া নাই মহানগর আরক্ষী। নিশার ভাগত কালি সন্ধ্যার ভাগত এই ঘটনাটি সংঘটিত হয়েছে। বর্তমানেও GMCHত চিকিৎসাধীন হয়ে আছে আঘাতপ্রাপ্ত যুবতীগী। বুধবারে গান্ধীবস্তি চুকা অস্ত্রের যুবতীগীক আক্রমণ করা হয়েছিল। সিসি ক্যামেরা ভিজুয়াল চাওক আমি দেখাইছো, সাবিরা বেগম নামের যুবতীগীক আক্রমণ করা হয়েছিল। ঈদর আগদিনাখন এই ঘটনা সংঘটিত হয়েছে। উপর্যুপরি আক্রমণ করে রাজপথত পেলাই থ গেছে। এই গুয়াহী মহানগরী গান্ধীবস্তিতে এই ঘটনা সংঘটিত হয়েছে। সিসি ক্যামেরাত আবদ্ধ হয়েছে সমগ্র দৃশ্য। কেনে ধরনের এই যে হত্যাকারী, এই যে এই উপর্যুপরি আক্রমণ করা যুবতী যুবক, আমি কৈছোঁ যে এতিয়াও যুবতীগৰাকী যেহেতু সংকটজনক অবস্থাত চিকিৎসাধীন হৈ আছে, হাত আৰু মূৰত আঘাত পাইছে, পৰিয়ালৰ লগত কথা পতা যুবতীগৰাকীৰ লগত কথা পাতিছে যদিও এতিয়াও সংকটমুক্ত নহয় বুলি জানিব পৰা গৈছে। ইব্ৰাহিমক বিচাৰি মহানগৰ আৰক্ষী অভিযান আৰম্ভ কৰিছে, কিন্তু কিহৰ বাবে যুবতীগৰাকীক হত্যাৰ চেষ্টা চলোৱা হৈছিল সেই কথা এতিয়ালৈকে পোহৰলৈ নাই অহা। হত্যাৰ চেষ্টা চলোৱা এগৰাকী ইব্ৰাহিম, ইব্ৰাহিমে কেনেধৰণে হত্যা করবর বাবে আগবাড়ি সেয়া আমি দেখাইছো। আর এই কথা উল্লেখ করছো যে এই ঘটনা সংঘটিত হয়েছে গুয়াহী মহানগরী সংঘটিত হয়েছে, মাজমজিয়াত সংঘটিত হয়েছে। এনে ধরনের ঘটনা আমি দিল্লিত শুনা পাইছিল, দেখিছিল। এটা মুকলিক কোনোবাই হত্যার চেষ্টা করা ঘটনা গুয়াহী মহানগরীত ঘটিবলে আরম্ভ করেছে। গান্ধীবস্তিত এগারী যুবতীক উপর্যুপরি আক্রমণ করা হয়, চুকা অস্ত্রে আক্রমণ করা হয়। আমি পুনের আমি এটা CCTV ভিজুয়ালস দেখাইছো যে কেনে ধরনের এই হত্যার চেষ্টা চলাবলে অহা এই যুবক ইব্রাহিম নামের এই যুবকজন কেনে ধরনের আগবাড়ি হাতত চুকা অস্ত্র লই সিসি ক্যামেরাত আবদ্ধ হয়েছে দৃশ্য। এঘর লোকর সিসি ক্যামেরাত আবদ্ধ হয়েছে দৃশ্য। আর হত্যা করিম বলিয়ে যে আগবাড়ি সেয়া খোজকাতলতে বুঝিব পারি, কিন্তু কারণ কি আসলে সেয়া পোহরলে এতালেক অহা নাই। ইব্রাহিম নামের এই যুবকজনক বিচারি বর্তমান আরক্ষী অভিযান চলাই আছে। যুবতীগী হাত আর মূরত আঘাত পাইছে। গান্ধীবস্তিতে এই ঘটনাটি সংঘটিত হয়ে আছে, কিন্তু কারণ এতালেক পোহরলে অহা নাই। যুবতীগী পরিয়ালের লোকের সঙ্গে কথা পাতিছে। এয়া ঈদর পূর্বর দিনের ঘটনা। মানে আছে বলে কৈছে এটা ঘর মানুষগিনি ভালে, মানে কথা চথা কই আছে, কিন্তু হেৰি পুৰা মানে হেৰি দুইটা হাত হেৰি হৈছে আৰু মাথাৰ পিছফালে হেৰি হৈছে, সেইটো কাৰণে হেৰি হৈছে। বহুত মানে হোৱাতটো বহুত হৈছে, মানে হেৰি ওলাই গৈছে বুলি কৈছে। তাই হয়তো তাই বচাব চেষ্টা কৰিছিলে, বচাব নোৱাৰি পেলাই চাগে তাই বেছি মানে হেৰি হৈছে। এতিয়া মানে আমাৰ ঘৰৰ মানুহ আহিলে আমি ডিটেইলছটো গম পাওঁ, এনে ফোনত কৈছে, ফোনত কৈছে, তাৰপিছতে এতিয়া সেইখিনিয়ে মানে গম পাওঁ। দাদা আহিব অলপ পিছত আহিব আৰু কিবা হেৰি কাৰণে, মানে আমাক দেখাই নকরে, ভন্টি মানে গলে পিছে পিছে যায়। পুলিশে ব্যবস্থা আপনাকে যেহেতু এফআইআর আগতে দিছিল, পুলিশে দেখাই নিছিলে বলে জানো, মানে মই উপর থাকো তো আর তলত মানে হেনেকা কয় কয় পেলায় শুনো শুনা পাও, ইমানখিনি আর ভাবা নাই, তাই আহি কয় আর কথাখিনি হেনেকায় মই গম পাও। আমি বীরঞ্জীর সঙ্গে সংযুক্ত হয়েছো। বীরঞ্জী, এতিয়ালেকে ঘটনার আঁরর কথা পোহরলে কিমান দূর আহিছে? আর দ্বিতীয় কথা হচ্ছে যুবতীগী সংকটমুক্ত নে কিবা তেনেকুৱা ধরনের তেওঁর স্বাস্থ্যর কিবা খবর পাইছে নাই? ইব্রাহিম এতিয়া পলাতক হয়ে আছে, সেই সন্দর্ভত আরক্ষী কিবা খবর দিছে নেকি? নিশ্চয় পাপুরি, যে আসলে ঘটনার আঁরর কাহিনীটি হবলে গেলে আসলে এই মুহূর্তে এটাই কথা পোহরলে আছে যে একপক্ষীয় প্রেম, সেই যিজন পঞ্চাশ ঊর্ধ্বর ব্যক্তি ইব্রাহিম, আর ইব্রাহিমে পঞ্চাশ ঊর্ধ্বর ব্যক্তি আছিল বেরিনসি। নিশ্চয় ইব্রাহিম পঞ্চাশ বছর ঊর্ধ্বর এগারী ব্যক্তি, প্রায় পঁচপন্নমান বছর বয়স হয়েছে আর ইতিমধ্যে বিবাহিত, আর দীর্ঘদিন ধরে এগারী সাবিরার যে ভাড়াঘর আছে সেই ভাড়াঘর আসলতে বাস করেছিল। কিন্তু যেতিয়া দেখা পাইছিল যে ইব্রাহিমের স্বভাব চরিত্র ঠিক নহয়, তেতিয়া আসলতে প্রায় দশ বছরমান পূর্বে আসলে পরিয়ালে সেই ঘরের উলিয়াই দিছিল, কিন্তু সমীপতে যুক্ত ঘর আছিল সেই ঘরতে আসলতে ভাড়াটি হিসাবে আছিল। আর এগারী ইব্রাহিমে প্রায় এগারী যুবতী আসলে পিছা লৈছিল, সদায় হাৰাশাস্তি কৰিছিল। এই হাৰাশাস্তি কৰাৰ বাবে যুবতীগৰাকীয়ে পূৰ্বতে এটা কাম কৰি আছিল এটা প্ৰাইভেট কোম্পানীত, সেই কোম্পানীৰ চাকৰি পৰ্যন্ত এৰি দিব লগা হৈছিল, কাৰণ যে ইব্ৰাহিমে তেওঁক হাৰাশাস্তি কৰে, ঘৰৰ পৰা ওলালেই তেওঁ আচলতে পিছা কৰে। আৰু যোৱাকালি দিনটোত আচলতে সেই সমগ্ৰ যি ধৰণৰ আচলতে যে যুৱতীগৰাকীয়ে বজাৰলৈ গৈছিল, বজাৰৰ পৰা ঈদৰ আচলতে কিছু সামগ্ৰী আৰু লগত মাংসৰ টোপোলা, যিহেতু তেওঁ মুৰ্গী মাংসৰ এটা টোপোলা যিহেতু সেই স্থানত উদ্ধাৰ হৈছিল, তেওঁ সেই মাংস লৈ পেলাই যেতিয়া ঘৰৰ ফালে আহি আছিল, ঠিক ঘৰৰ পৰা প্ৰায় এশ ডেৰশ মিটাৰ দূৰত্বত সেই ইব্ৰাহিমে এখন চোকা দা লৈ সেইখিনিতে বাঁহৰ তাতে ৰখি আছিল। আৰু ৰখি থকা অৱস্থাত যুৱতীগৈ অতৰ্কিতে আচলতে মূৰত আৰু হাতত আঘাত কৰে, আৰু সেই আঘাতত আচলতে যুৱতীগৰাকী ঢলি পৰিছিল। আৰু পৰৱৰ্তী সময়ত যেতিয়া স্থানীয় লোকসকলে তাত হুলস্থুল কৰিছিল, তেতিয়া ইব্ৰাহিম বিপৰীত দিশে আচলতে পলাই গৈছিল, যি পলাই যোৱাৰ দৃশ্য ইতিমধ্যে বন্দী হৈছে CCTV ভিজুৱেলত। আৰু দেখা পোৱা গৈছিল পৰিয়ালৰ লোকে ইতিমধ্যে এটা কথা এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে
সানমাৰী আৰক্ষী আচলতে যথেষ্ট বিফলতা বুলি ক'ব লাগিব, কিয়নো সানমাৰী আৰক্ষী থানাত ইয়াৰ পূৰ্বেও তেওঁলোকে এজাহাৰ দাখিল কৰিছিল যে তেওঁলোকৰ ঘৰৰ সেই ছোৱালীগৰাকী কি মানে এতিয়া কথাটো হৈছে বিৰিঞ্চি যে আৰক্ষীয়ে এনেকুৱা ধৰণৰ কথাবোৰত গুৰুত্ব নিদিয়ে, কাৰণ এনেকুৱা ধৰণৰ কথাবোৰত গুৰুত্ব দিয়া হ'লে আজি এই যুৱতীগৰাকীৰ অৱস্থা এনেকুৱা নহ'লহেঁতেন। গুৱাহাটী মহানগৰীত বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈ থাকে, ডিজিপিগৰাকীয়ে বাৰম্বাৰ কয় যে আৰক্ষী চকীখন মন্দিৰৰ লগত তুলনা কৰা হয়, গতিকে মন্দিৰলৈ কোনোবা গ'লে তেওঁলোকক ভালকৈ সেৱা শুশ্ৰূষা কৰিব লাগে, পূৰ্বতেও তেনেকুৱা ধৰণৰ কথা কৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে সাধাৰণ নাগৰিকক আৰক্ষীয়ে অন্তত ভালদৰে কথা পাতিব লাগে যাতে আৰক্ষীৰ সৈতে তেওঁলোকে নিজৰ সমস্যাৰ কথা পাতিব পাৰে। তেতিয়াহ'লে যদি 10 বছৰ পূৰ্বে FIR দিছিল ঝানমাৰী আৰক্ষীয়ে সেই সময়ছোৱাতে এই লোকজনক মাতি নি জেৰা কৰিছিল নে নকৰিছিল? আজি যে এই যুৱতীগৰাকীয়ে 10 বছৰ পিছত আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হ'ল, এই 50 উৰ্ধৰ যিগৰাকী ব্যক্তি তেওঁৰ ঘৰৰ পৰিয়াল বা কোনোবা তেওঁলোকৰ লগত আপুনি যোগাযোগ কৰিছিলে নেকি? নিশ্চয় বাপৰি, আচলতে সেইটো চানমাৰী আৰক্ষী থানাৰ আচলতে ভুলৰ বাবে, চানমাৰী আৰক্ষী থানাই কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ বাবে কালি সন্ধিয়াৰ সেই নৃশংস ঘটনাটো হৈছে। আৰু ইতিমধ্যে তেওঁলোকৰ পৰিয়াল যিগৰাকী তেওঁ পত্নী, সেই পত্নীৰ লগতো তেওঁ ইতিমধ্যে এৰা এৰি হৈছে, কিন্তু পত্নী ক'ত থাকে কি কথা এই মুহূৰ্তলৈকে সেই সকলোখিনি তথ্য যিহেতু পোহৰলৈ অহা নাই। আৰু দেখা পোৱা গৈছে এগৰাকী ব্যক্তি অনবৰতে তেওঁ গাখীৰৰ ব্যৱসায় কৰে বুলি স্থানীয় লোকসকলে কৈছে, কিন্তু তেওঁ কেৱল ব্যৱসায় কৰে আৰু এই যুৱতীগৰাকী আচলতে পিছত সদায় লাগি থাকে। একপক্ষীয় প্ৰেম, আৰু যুৱতীগৰাকীয়ে সদায় প্ৰেম প্ৰত্যাখ্যান কৰি আহিছিল, পৰিয়ালৰ লোকে তেওঁক বাৰে বাৰে সকিয়নি দিছিল, থানাত গৈ কৈছিল যে এই ব্যক্তিজনৰ বিৰুদ্ধে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰক্ষীয়ে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে, আৰু এতিয়াও CCTV ভিজুৱেলছ পোৱা গৈছে, সেই লোকজনৰ নিশ্চয় ফটো আৰক্ষী থানাত আছে, কাৰণ তেওঁলোকে যিহেতু পূৰ্বতে গোচৰ ৰুজু কৰিছিলে, FIR দিছিলে, কিন্তু এতিয়ালৈকে আৰক্ষীয়ে এই মুহূৰ্তলৈকে এই লোকজনক বিচাৰি উলিয়াবলৈ সক্ষম নাই হোৱা। বিৰিঞ্চি, ধন্যবাদ জনাইছো আপোনাক। পুনৰ এবাৰ কৈছো, এগৰাকী যুৱতী, একপক্ষীয় প্ৰেম, গোটেই ঘটনাটো আঁৰৰ কথা এয়াই, এই লোকজন হৈছে 50 উৰ্ধৰ এগৰাকী ব্যক্তি যাৰ প্ৰায় 55 বছৰ হৈছে, এই লোকজনৰ একপক্ষীয় প্ৰেম বুলি কোৱা হৈছে। এই ঘৰ লোকৰে, অৰ্থাৎ এই যুৱতীগৰাকী ঘৰতে ভাড়া আছিলে, আৰু যিহেতু কোৱা হৈছে যে তেওঁ পূৰ্বৰে পৰা হাৰাশাস্তি কৰি আহিছিলে আৰু সেইবাবে পূৰ্বতেই যুৱতীগৰাকী পৰিয়ালবৰ্গ FIR দিছিল, কিন্তু কামত নাহিল, এবাৰ এই লোকজনে আক্ৰমণ কৰিলে যুৱতীগৰাকীক। তেজপুৰৰ পাৰ্বতী নগৰৰ পৰা উদ্ধাৰ হৈছে এটা কেটেলা পহু। বৃহস্পতিবাৰে পুৱা উদ্ধাৰ হৈছে এটা কেটেলা পহু। সৰ্প বিশেষজ্ঞ সৌৰভৰ কটকে উদ্ধাৰ কৰিছে কেটেলা পহুটি। পাৰ্বতী নগৰৰ নাৰায়ণ বৰ্মন নামৰ লোকজনৰ বাসগৃহৰ চৌহদত বিচৰণ কৰা কেটেলা পহুটো উদ্ধাৰ কৰা হৈছে। পৰৱৰ্তী সময়ত শোণিতপুৰ বন বিভাগৰ সহযোগত ভোমোৰাগুৰি বনাঞ্চলত মুকলি কৰি দিয়া হৈছে কেটেলা পহুটো। কেটেলা পহু এটা উদ্ধাৰ হৈছে আৰু সৌৰভৰ কটকে উদ্ধাৰ কৰিছে, বৰ্তমান বনাঞ্চলত মুকলি কৰি দিয়া হৈছে। তেজপুৰৰ পাৰ্বতী নগৰত উদ্ধাৰ হৈছে এই কেটেলা পহুটো। পাৰ্বতী নগৰৰ পৰা এটা ফোন আহিলে নয়ন বৰ্মন বুলি এজন ব্যক্তিয়ে, যে তেওঁ বাথৰুমত এটা জহামাল সোমাইছে বুলি। তাতে তই কৈ মই ফোন কৰালৈ মই গ'লোঁ, গৈ পেলাই দেখিছোঁ হয় মানুহ বিৰাট সমাগম, ভিৰ। তেনেস্থলত মই গৈ পেলাই তাক সকলোৱে উদ্ধাৰ কৰিলোঁ। উদ্ধাৰ কৰি পেলাই আমাৰ বন বিভাগৰ লগত যোগাযোগ কৰিলোঁ, বন বিভাগক ফোন কৰিলোঁ, তেওঁলোক আহিল আৰু আনি পেলাই এতিয়া আমি ভোমোৰাগুৰি বনাঞ্চল মুকলি কৰি দিলোঁ, এতিয়া ধুনীয়াকৈ গুচি গৈছে। আৰু সকলোৱে মোৰ এটাই অনুৰোধ, বন্যপ্ৰাণী জীৱ জন্তু এইবিলাকৰ ওপৰত আমি সকলোৱে দায়িত্ব আছে, সকলোৱে সুৰক্ষা দিয়া। সেইকাৰণে যদি কোনোবা বিপদত পৰে, এনেকৈ জীৱ জন্তু দেখিছে, তৎকালীন ফোন কৰক বন বিভাগক বা আৰক্ষীক, তেওঁলোকে সহায় কৰিব আৰু আপোনালোকে জীৱটো বচোৱাটো আপোনালোকৰ এটা দায়িত্ব। সংখ্যালঘু অধ্যুষিত অঞ্চলত কংগ্ৰেছ প্ৰাৰ্থীক পহু খেদা। নদুৱাৰত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ সংখ্যালঘু ভোটাৰ ৰোষত পৰিল কংগ্ৰেছী প্ৰাৰ্থী প্ৰেমলাল গঞ্জু। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যোৱা প্ৰেমলাল গঞ্জুক সংখ্যালঘু লোকে দিলে গো বেগ ধ্বনি। কংগ্ৰেছৰ গো বেগ বিজেপি জিন্দাবাদ ধ্বনিৰে উত্তাল কৰি তোলে পূৰ্বে। দেখুৱাইছো আমি দৃশ্যটো। নদুৱাৰ ভিন্ন প্ৰান্তত দলীয় কাৰ্যালয় মুকলি কৰি প্ৰচাৰ চলাইছিল শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে। কম সংখ্যক নেতাকৰ্মীক লৈ চলোৱা প্ৰচাৰৰ সময়তে ৰুঙি বজাৰত সংখ্যালঘু ভোটাৰ ৰাইজৰ ৰোষত পৰিলে। তাৎপৰ্যপূৰ্ণ কথা যে য'ত নেকি কংগ্ৰেছৰ ইছ্যুৱে সেয়া, কিন্তু তেনে স্থলত সংখ্যালঘু লোকে তেওঁকে আক্ৰমণ কৰে, তেওঁকে খেদি পঠিয়ায়। গো বেক কংগ্ৰেছ বুলি কয় আৰু বিজেপি জিন্দাবাদ বুলি কয়। এই স্থানৰ পৰা প্ৰেমলাল গঞ্জুৱে যিধৰণে প্ৰচাৰ চলাবলৈ গৈছিল তেওঁক উভতাই পঠিওৱা হয়, পহু খেদা দিয়া হয় এক প্ৰকাৰ। আমি পুনৰ কৈছোঁ যে কংগ্ৰেছে যিহেতু এই সংখ্যালঘুসকলক লৈয়ে তেওঁলোকে এটা ইছ্যু হিচাপে লৈ আগবঢ়াৰ তেওঁলোকৰ ৰণকৌশল, তাৰ মাজত এখন উলোটা ছবি দেখিবলৈ পোৱা গ'ল যে সংখ্যালঘু ৰাইজে কংগ্ৰেছক গো বেক দিলে আৰু বিজেপিৰ জয়গান গালে।
খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল উত্তরাখণ্ডত প্রধানমন্ত্রী নরেন্দ্র মোদী নির্বাচনী প্রচার ঋষিকেশত প্রধানমন্ত্রী মোদী বিশাল জনসভা পোনপটিয়া সম্প্রচার বহুত বড়ি মাত্রা মে ইসে বনানে মে ধন কাম আ রহা জব কংগ্রেস কি সরকার থি তো গরিব কা নওজবান কা পয়সা বিচোলিয়ে খা জাতে থে ভাজপা সরকার লোগোঁ কে হক কা পয়সা সিধে উনকে ব্যাংক খাতে মে ট্রান্সফার কর রহা হ্যায় উত্তরাখণ্ড কে কিসানোঁ কো পিএম কিসান সম্মান নিধি কা 2600 crore রুপে সে অধিক উনকে খাতে মে জমা হো চুকে হ্যায় কংগ্রেস কি সরকার হতি তে সব কুছ লুট জাতা ইয়ে লুট মোদি নে বন্ধ কি হ্যায় আর ইসলিয়ে মোদি পর উনকা গুসা সাতবে আসমান পর হ্যায় और इसलिए कुछ भी बोलते जा रहे हैं और जब मैं कहता हूं जब मोदी कह रहा है भ्रष्टाचार हटाओ तो वो कह रहे हैं भ्रष्टाचारी बचाओ आप मुझे बताइए साथियों भ्रष्टाचार हमारे देश के लिए विनाशक है कि नहीं है आपके लिए विनाशक है कि नहीं है भ्रष्टाचार खत्म होना चाहिए कि नहीं होना चाहिए इस देश को भ्रष्टाचार से मुक्ति मिलनी चाहिए कि नहीं मिलनी चाहिए क्या मेरे जैसे व्यक्ति ने ईमानदारी से कोशिश करनी चाहिए कि नहीं करनी चाहिए इसलिए कितनी ही मुसीबतें झेलनी पड़ी आपके आशीर्वाद बने रहेंगे ना आपके आशीर्वाद बने रहेंगे ना ये आपके आशीर्वाद है कि मैं इतनी बड़ी लड़ाई लड़ रहा हूं साथियों कांग्रेस के नेताओं के लिए तो पहले दिल्ली का शाही परिवार और फिर खुद का परिवार यही सब कुछ कांग्रेस की परंपरा में है लेकिन मोदी के लिए तो आप सभी मेरा भारत ही मेरा परिवार है भाइयों बहनों मेरी जिंदगी के महत्वपूर्ण कालखंड मैंने इस देवभूमि में बिताया है मैंने खुद देखा है गढ़वाल हो या कुमाऊं माताओं बहनों का पूरा समय लकड़ी पानी और पशुओं के चारे के इंतजाम में ही खप जाता था अपनी बहनों की इन्हीं समस्याओं को देखते हुए हमने घर घर सस्ता सिलेंडर पहुंचाया जल जीवन मिशन के तहत भी उत्तराखंड में बहुत काम हुआ है 2019 तक उत्तराखंड में 10 में से 9 परिवार के पास ही 100 में से
100 में से 9 परिवार के पास ही ये पानी की स्थिति थी, यानी एक प्रकार से 10 में से 1 के पास सुविधा थी। आज स्थिति बदल गई है, आज उत्तराखंड में 10 में से 9 परिवारों के घर में नल से जल आता है। आपको जब राशन के लिए, दवा के लिए भी चिंता की जरूरत नहीं रही, आने वाले 5 साल तक मुफ्त राशन मिलता रहेगा, अस्पताल में मुफ्त इलाज मिलता रहेगा, यहां उत्तराखंड को एम्स की सुविधा मिली है, गांव गांव अच्छे अस्पताल, आयुष्मान आरोग्य मंदिर बन रहे हैं। धामी जी और उनकी सरकार इन सारी बातों के लिए बहुत मेहनत करके शानदार काम कर रही है। भाई और बहनों, कांग्रेस विकास और विरासत दोनों की विरोधी है। उत्तराखंड का कोई निवासी ये नहीं भूल सकता कि कांग्रेस ने प्रभु राम के अस्तित्व पर सवाल उठाए हैं। ये कांग्रेस ही है जिसने पहले राम मंदिर का विरोध किया, जितने अड़ंगे डाल सकते थे डाले, अदालत में भी रुकावटें करने की कोशिश की, लेकिन राम मंदिर बनाने वालों ने कांग्रेस के सारे गुनाह माफ करके उनके घर जाकर के उनको निमंत्रण दिया। लेकिन इनका दिमाग कैसा है पता नहीं, घर जाकर के निमंत्रण दिया गया था, प्रभु राम के प्राण प्रतिष्ठा का अवसर था, उन्होंने उसका भी बहिष्कार कर दिया। और अब तो कांग्रेस ने प्रण लिया है, सार्वजनिक रूप से घोषणा की है कि हिंदू धर्म में जो शक्ति है उसका विनाश करेंगे। ये कांग्रेस शक्ति स्वरूपा मां धारी देवी, मां चंद्रबदनी, मां ज्वालपा देवी की शक्ति को खत्म करना चाहती है, उत्तराखंड की आस्था को तबाह करने की जो साजिश चल रही है उसमें कांग्रेस की ये बातें आग में घी का काम करेगी। उत्तराखंड की संस्कृति की रक्षा करना हम सभी का दायित्व है। आपको भूलना नहीं है, ये वही कांग्रेस है जो कहती रही है कि हर की पौड़ी में, वो मां गंगा के किनारे पर हर की पौड़ी नहीं है, ये क्या कहते हैं, एक नहर के किनारे बसी है। अब ये गंगा जी के अस्तित्व पर सवाल उठा रहे हैं, इन्हें उत्तराखंड के लोग सबक सिखा करके रहेंगे। साथियों, ये हमारा उत्तराखंड की पहचान ब्रह्म कमल से जुड़ी हुई है। ये धरती ब्रह्म कमल की धरती है और इसलिए इस बार भी यहां पूरी शान से पंच कमल खिलने चाहिए। खिलेंगे, पांचों कमल खिलेंगे। और भाइयों बहनों, ये पांचों कमल इसलिए खिलाने हैं क्योंकि हम विकसित भारत का संकल्प लेके चले हैं।
और विकसित भारत के संकल्प के लिए विकसित उत्तराखंड ये हमारी प्राथमिकता है। और भाइयों बहनों, इस काम के लिए मेरा पल पल आपके नाम है, मेरा पल पल देश के नाम है। और मेरी गारंटी है 24/7 और 2047 ये मोदी का आपको गारंटी है। 19 अप्रैल को टिहरी गढ़वाल से बहन माला राज लक्ष्मी शाह, गढ़वाल से भाई अनिल बलूनी और हरिद्वार से भाई त्रिवेंद्र जी को हमें विजयी बनाना है। लेकिन मेरी अपेक्षा ज्यादा है। इस चुनाव में मेरी यही चुनौती है आपको, पुराने सारे रिकॉर्ड तोड़ने हैं, हर पोलिंग बूथ को जीतना है। जीतोगे, अपना पोलिंग बूथ जीतोगे। अच्छा, चुनाव का काम तो करोगे ही करोगे, मेरा काम करोगे? जरा बताइए ना, करोगे? मेरा काम है पर्सनल, चुनाव वाला काम नहीं है, करोगे? ये मोदी का काम है, करोगे? देखिए, हमारे यहां देवताओं का महिमा होता है और ये नवरात्रि का पर्व चल रहा है, रामनवमी भी आने वाली है, मेरा एक काम करोगे? गांव गांव जाकर के सभी देवताओं के सामने मेरी तरफ से माथा नमा करके प्रणाम करना है, करोगे? ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল।